নমস্কাৰ স্বাগতম এতিয়াৰ বাতৰিলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্চল শেহতীয়া বান পৰিস্থিতিৰ পাছতে ডিব্ৰু চৈখোৱাত বন্যপ্ৰাণীৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি ডিব্ৰু চৈখোৱাত নৰক যন্ত্ৰণা ভুগিছে বন্যপ্ৰাণীয়ে বিশেষকৈ এতিয়া মৃত্যুমুখত পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ইটোৰ পাছত সিটো বন ঘৰচীয়া ঘোঁৰা বানে পেলোৱা পলসত পুত গৈ কৰুণ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে বন ঘৰচীয়া ঘোঁৰাই ডিব্ৰুগড়ৰ দিশে পানীত উটি আহিছে শ শ ঘোঁৰা বিভিন্ন বালি চাপৰিত আৱদ্ধ হৈ যুঁজিছে জীৱন মৃত্যুৰে ইতিমধ্যে দুটাকৈ ঘোঁৰাই আঁকোৱালি লৈছে মৃত্যু প্ৰায় এসপ্তাহে প্ৰখৰ ৰ'দত পলসুৱা বালিত পুত গৈ আছে ঘোঁৰাসমূহ বোকাৰ পৰা ওলাব নোৱাৰি খাদ্য আৰু পানীৰ অভাৱত মৃত্যুৰ ক্ষণ গণিছে আৱদ্ধ ঘোঁৰাসমূহে স্থানীয় লোকৰ তৎপৰতাত উদ্ধাৰ কেইবাটাও ঘোঁৰা লক্ষণীয়ভাৱে ঘোঁৰাকেইটাক উদ্ধাৰৰ ক্ষেত্ৰত বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উঠিছে এই ঘটনাক লৈ নীৰৱ ভূমিকা পালন কৰিছে জিলা প্ৰশাসনেও প্ৰকৃতিপ্ৰেমীৰ সহযোগত পঠিওৱা হৈছে চিকিৎসকৰ দল এটা সপ্তাহে এই ডিহাইড্ৰেচন প্ৰক্ৰিয়া যিটো তাত এইদৰে যুঁজি আছে জীৱন মৃত্যু এইসমূহ ঘোৰাই আৰু ঘোঁৰাসমূহৰ উদ্ধাৰৰ ক্ষেত্ৰত কিন্তু জিলা প্ৰশাসন আৰু বন বিভাগৰ কোনো তৎপৰতা নাই এটা কথা বন বিভাগৰ যি লোক আছে আচলতে বন বিভাগৰ লোকৰ আচলতে যি প্ৰক্ৰিয়া থাকে উদ্ধাৰ প্ৰক্ৰিয়া সেয়া যথেষ্ট সক্ৰিয় থাকে তেওঁলোকৰ ওচৰত আসবাব থাকে ৱেল ট্ৰেইন থাকে কিন্তু সেইসকল লোক কিন্তু আগবাঢ়ি যোৱা নাই বৰঞ্চ স্থানীয় লোকেহে এই আজি এটা সপ্তাহত নিজৰ প্ৰচেষ্টাত নিজৰ যিখিনি জানে সেইখিনি প্ৰচেষ্টাৰে এই ঘোঁৰাসমূহক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে তাৰ মাজতেই দুটাকৈ ঘোঁৰা বৰ্তমান মৃত্যুমুখত পৰিছে বুলি আমি জানিব পাৰিছোঁ আৰু এইসমূহ ঘোঁৰা উদ্ধাৰৰ ক্ষেত্ৰত আচলতে যদি যি ৰাষ্ট্ৰীয় উদ্যান আছে ডিব্ৰু চৈখোৱা তাৰ ভিতৰত পৰিলে আইনীভাৱে আচলতে কথাটো এনেকুৱা যে তাৰ ভিতৰত যদি পৰে তেতিয়া বন বিভাগে সেইখিনি তৎপৰতাৰে ব্যৱস্থা ল'ব লাগে কিন্তু তাৰ পাছত যদি ওলাই আহি বাহিৰত কিবা এটা হয় তেতিয়াহ'লে বন বিভাগৰ সেই আওত নপৰে বুলি আচলতে বিভাগে কব খোজে আৰু প্ৰকৃতি প্ৰেমী আহিনৰ দত্তই সেই প্ৰসংগত লৈ কৈছে কিন্তু দত্তই কৈছে এজ এ প্ৰকৃতি প্ৰেমী এজ এজ এ হিউমেন বিং আমি নেচাৰেল যিটো তেওঁলোক ঘোঁৰা ঘোঁৰা সমূহৰ অৱস্থা সেই অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি আমি আচলতে সকলোৱে একে একেলগে আচলতে এই উদ্ধাৰ প্ৰক্ৰিয়াত লাগিব লাগে যিহেতু স্থানীয় লোকে লাগি আছে তাৰ ক্ষেত্ৰত কিন্তু সেই সমান্তৰালকৈ কিন্তু জিলা প্ৰশাসন আৰু বন বিভাগৰ ভূমিকা নীৰৱ আৰু যিটো যি কাৰণে আচলতে এইদৰে ঘোঁৰাসমূহে তিল তিলকৈ মৃত্যুমুখত পৰিব লগা হৈছে এয়া আমি এটা এডোখৰ ঠাইতহে দৃশ্যসমূহ আমি দেখিবলৈ পাইছো এনেধৰণে যদি আমি ডিব্ৰু চৈখোৱাৰ পৰা ডিব্ৰুগড়ৰ অভিমুখৰ যি আহ চাপৰিসমূহ আছে তাত আৰু কিমান ঘোঁৰা এনেদৰে আৱদ্ধ হৈছে যত যাব নোৱাৰি গন্তব্যস্থান যথেষ্ট দুৰ্গম অঞ্চল যথেষ্ট স্পৰ্শকাতৰ অঞ্চল তাত কেনেধৰণে ঘোঁৰাসমূহে মৃত্যুমুখত যুঁজিছে সেয়া কিন্তু কব নোৱাৰি প্ৰাঞ্জল নিশ্চয় অতি দুৰ্ভাগ্যজনক কিছু তথ্য আমি আপোনাক ধন্যবাদ জনাইছোঁ জেচিম এইখিনি তথ্যৰ বাবে কিন্তু এয়া আমি উদ্ধাৰ অভিযানৰ কিছু দৃশ্য দেখুৱাইছোঁ কেনেধৰণে এই ঘোঁৰাসমূহক উদ্ধাৰ কৰা হৈছে অতি কৰোণ ছবি দেখা গৈছে তাত ব্ৰহ্মপুত্ৰৰ মাজৰ চাপৰি আপোনাৰ প্ৰায় শতাধিক ঘোঁৰা আহি বাস আছেহি তাতে আপোনাৰ খাদ্য সংকটটো হৈছে প্লাছ পলসত ফচি গৈছে পলসত তেওঁলোকে ঘূৰা ফুৰা কৰোঁতে ফচি যায় তাৰে এটাতো আপোনাৰ পোৱালি এটা সেইদিনাখন মৃত্যুমুখতে পৰিলে আৰু এজনী মাক পোৱালি পানী খাবলৈ আহোঁতে মানে পোৱালিটো মৃত্যুমুখত পৰিলে পলসত ফচি মাকজনীও প্ৰায় তিনি দুইদিনমান ফচি আছিলে আমাক ইয়াৰে স্থানীয় মাছমৰীয়াসকলে খবৰ দিয়াৰ কাৰণে আমি গৈ মেলি উদ্ধাৰ কৰিলোঁ আৰু ভাবোঁ মানে প্ৰশাসনেও অকণমান এই মাছমৰীয়া বা খৰিকটীয়া এনেকুৱা বিভিন্ন ধৰণৰ মানুহৰ লগত পানী বঢ়া বা পানী কমাৰ শুকোৱাৰ সময়ত মানে অলপ যোগাযোগটো ৰাখিব লাগে কাৰণ তেতিয়া মানে গম পোৱা যায় কি জীৱ জন্তু কি আহিছে কি নাই কোন বিপদত আছে আৰু চব ধৰক বন্যপ্ৰাণী বেয়া লাগে ধৰক আমি মানুহ হ'লেও ধৰকচোন জীৱ এটা যদি দুই তিনিদিন পচি থাকে খাবলৈ নাপায় খাদ্য সংকট পানী সংকট আৰু সেইবাবে মানে আমি স্থানীয় বাসিন্দা হিচাপে গৈ উদ্ধাৰ কৰিলোঁগৈ আৰু ভাবোঁ অকণমান প্ৰশাসনৰ ফলত চোৱা চিতা কৰিলে ভাল হয় মানে আমাৰ ইয়াত যিবিলাক আমি থলুৱা আমাৰ লোকেলত যিবিলাক ঘূৰি ফুৰে সৰু সৰু মানে ঘোঁৰাবিলাক সেইটো নহয় এইটো মানে আপোনাৰ মই জনাত উটি অহা ডিব্ৰু চৌগৰ পৰা অহা ঘোঁৰা হ'ব বৃহৎ বৃহৎ ঘোঁৰাটোহে আৰু আপোনাৰ পৰা এটা গ্ৰুপ আছে আৰু আমি মানে ইমান গন্তি কৰিব নোৱাৰিলোঁ যেনি তেনি চৰি থকা আছেতো একেনা এটা বৃহৎ যাক দেখিছোঁ মানে আমি প্ৰশাসনক এটাই অনুৰোধ জনাম যে আমাৰ আজিকালি এইবিলাক বস্তু আপৰি যায় গৈছে আমাৰ ইফালে নাই কিন্তু এইফালে আমি জনামতে ডিব্ৰু চৈখোৱাৰ পৰা অহা বুলি আমি গম পাইছোঁ বানপানীৰ ফেৰ ওপৰত কিন্তু এতিয়া বহুত সিহঁতৰ খাদ্যৰ সংকট হৈছে তাহাঁতৰ স্বাস্থ্যৰ অৱনতি হয় মানে ভাল হ'ব লাগে অলপ তাকে প্ৰশাসনে যদি সেইটো কৰে সেইটোৱে আমাৰ দায়িত্ব আৰুতো আপোনাৰ এনেই এশ ডেৰশমান হ'ব লাগে ঘোঁৰা বৰ বৃহৎ বৃহৎ ঘোঁৰাখন হয় আমিতো এতিয়া চৰকাৰক অনুৰোধ জনাইছোঁ আৰু গ্ৰহ গাড়ীৰে ভালেকৈ খালে খোৱা বোৱা দায়িত্ব ল'ব লাগে শৰীৰ সিহঁতক মানে যথেষ্ট দুৰ্বল হৈ গৈছে লখিমপুৰত চাঞ্চলকৰ ছাত্ৰ অপহৰণৰ ঘটনা ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ চেষ্টা দুৰ্বৃত্তৰ বিদ্যালয়ৰ গেটৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা চলোৱা হয় ছেইণ্ট মেৰিছ হাইস্কুলৰ গেটত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হ'ল মুখত স্প্ৰে' মাৰি কণমানি ছাত্ৰক অপহৰণৰ অপচেষ্টা এখন ইক' বাহনত আহিছিল তিনি অপহৰণকাৰী মুখত মাস্ক পৰিধান কৰি আহিছিল তিনি অপহৰণকাৰী অপহৰণকাৰীৰ হাতত কামুৰি কথম পি পলায়ন কৰিছে কণমানিয়ে উপস্থিত বুদ্ধিৰ ফলত অপহৰণকাৰীৰ কবলৰ পৰা ৰক্ষা পৰিছে কণমানিটি এয়া লখিমপুৰৰ চাঞ্চল্যকৰ ছাত্ৰ অপহৰণৰ ঘটনাৰ সবিশেষ জনাইছোঁ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰক অপহৰণৰ চেষ্টা চলাইছিল দুৰ্বৃত্তই বিদ্যালয়ৰ গেটৰ সন্মুখৰ পৰা অপহৰণৰ চেষ্টা চলোৱা হৈছিল ছেইণ্ট মেৰিছ হাইস্কুলৰ গেটত এই চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হ'ল মুখত স্প্ৰে' মাৰি কণমানি ছাত্ৰক অপহৰণৰ অপচেষ্টা চলাইছিল এখন ইক' বাহনত আহিছিল তিনি অপহৰণকাৰী মুখত মাস্ক পৰিধান কৰি আহিছিল সেই তিনি অপহৰণকাৰী অপহৰণকাৰীৰ হাতত কামুৰি কথম পিহে পলায়ন কৰিছে কনমানিটিয়ে উপস্থিত বুদ্ধিৰ ফলতেই অপহৰণকাৰীৰ কবলৰ পৰা ৰক্ষা পৰিছে এই কনমানিটিয়ে ল'ৰাটো আহি পেলাই ঘৰত আহিলে মই অফিচৰ পৰা ভাত খাব আহিছিলোঁ তেতিয়া তেতিয়া সি আহি কথাটো কৈছে এনেকৈ এনেকৈ মানুহ এজনে বোলে পিছফালৰ পৰা আহি পেলাই এনেকৈ কাপোৰ এখনে হেৰি কৰি দিছিলে তেতিয়া মই কামুৰি দিলোঁ তাৰপিছত সি মানে গাটো বেয়া লাগিলে বুলি ক'লে কিবা নাকটো কিবা যোনজনাই আছে মুখখন কিবা হেৰি হৈ আছে তাৰপৰা সেই মুখখন ধুলে আহি পেলাই ঘৰত আহি আহি তাৰপৰা লগে লগে শুই দিলে শুই দিয়াৰ পিছত মই তেতিয়া উন্নত গ'লোঁ এইটোতো গোটেই ডাঙৰ কাৰণ এইটো কিডনেপিং এটেম্পটো কিডনেপ তাৰপিছত মই এইটো চেণ্ট মেৰি স্কুলৰ হেড মিছ্ৰেছৰ বোলে মই ফোন মাৰিলোঁ লগে লগে তেখেতক জনালোঁ কথাটো এনেকৈ এনেকৈ যে এনেকুৱা ছুটীৰ সময়ত এনেকৈ মোৰ ল'ৰাটো এনেকুৱা হ'ল কাহিনীটো আপোনালোকে কাইণ্ডলি এইটো বস্তুটো আপোনালোকে স্কুলৰ ফালৰ পৰা আৰক্ষী বিভাগক জনাব লাগে বস্তুটো আৰু ক'লোঁ যে আপোনালোকৰটো গেটত চি চি টিভি আছে চি চি টিভিটো আপোনালোকে কাইলৈ চাওক যে এইটো কেচটো কি কথা কিব তই এইটো ডিটেইলটো ওলাব লাগিব তাৰপৰা তেওঁলোকে চালে চি চি টিভি চালে চাৰে দহ পোন্ধৰ মিনিটৰ পিছত মোক আকৌ ফোন মাৰিলে হেড মিছেজে যে আমি চি চি টিভি আমাৰ গেটত চাৰিটা চাৰিটা চি চি টিভি আছে সেই চি চি টিভিত কেছটো ওলোৱা নাই বোলে তেতিয়া মই ক'লোঁ তেতিয়াতো বাৰু ঠিকে আছে তেতিয়াহ'লে আপোনালোকে আৰক্ষীক জনাওক আপোনালোকৰ স্কুলৰ ফালৰ পৰা আপোনালোকৰো এটা দায়িত্ব আছে যে আপোনালোকৰ স্কুলৰ এজন ষ্টুডেণ্ট এনেকুৱা এনেকুৱা হেৰি এটা কৰিবলৈ লৈছিলে কিডনেপিং হেৰি তেতিয়া তেখেতে মোক ক'লে যে আপুনি হেৰি কৰক আপুনিয়ে পুলিচক জনাওক তাৰপিছত ফাদাৰ মই এতিয়া পুলিচক জনাবলৈ ৰেডি হৈছোঁ আৰু এণ্ট্ৰি এটা দিম জনাম আৰু কিন্তু আকৌ ইমানেই আৰু কিছু কাইলৈ বিজেপিত ত্যাগ কৰিব অশোক শৰ্মাই নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিনে দলৰ মাজত গুৰুত্ব নোপোৱাৰ অভিযোগত দল ত্যাগ কৰিব অশোক শৰ্মাই ন আগষ্টত কংগ্ৰেছত যোগদান কৰিব নলবাৰীৰ প্ৰাক্তন বিধায়কগৰাকীয়ে উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত দলৰ বিৰুদ্ধে মন্তব্য কৰি ৰোষত পৰিছিল অশোক শৰ্মা ধাৰ কৰি চৰকাৰ বেছিদিন নচলে বুলি উল্লেখ কৰি যুৱচামক চাই চিতি ভোট দিয়াৰ আহ্বান জনাইছিল অশোক শৰ্মাই ইয়াৰ পিছতে দলৰ ৰোষত পৰা অশোক শৰ্মাই কাৰণ দৰ্শোৱাৰ জানুৱাৰী পৰ্যন্ত দিবলগীয়া হৈছিল

শৰ্মাই খাব লগা হৈছিলে পিৰাকে ধৰি বিভিন্ন সমালোচনা কৰা হৈছিল আৰু তাৰ বাবে আচলতে আহ ৰাজ্যিক বিজেপিৰ ফালৰ পৰা যি আচলতে তেখেতক চকচ পৰ্যন্ত দিয়া আছিলো শেহতীয়াভাৱে আহ নলবাৰীৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক গৰাকীয়ে দলৰ বিভিন্ন কোৱাৰ পিছত দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল আৰু ইতিমধ্যে আঠ বা ন আগষ্টত পদত্যাগ কৰিব অন্যহতে কিছুদিন পূৰ্বে তেওঁ যিহেতু এটা নিগমৰ অধ্যক্ষ আছিল আৰু এই নিগমৰ যিসমূহ বাহনেই হওক বা বাহনখনৰ লগতে তেওঁ আচলতে সেই পদত সেই অধ্যক্ষ পদৰ পৰা পদত্যাগ কৰিছিল আৰু কাইলৈ বিজেপিৰ আচলতে বসন সলাব কাৰণ কাইলৈৰ পৰা শৰ্মা নলবাৰী বিজেপিত বা বিজেপি দলত নাথাকিব কাৰণ শেহতীয়া সময়ছোৱাত বিজেপি দলৰ গৈ বিভিন্ন ধৰণৰ কথা মন্তব্য কৰি আচলতে আৰু অৱশেষত যেন বিজেপি দলত তেওঁৰ বিজেপি দলৰ ফালৰ পৰা তেওঁ কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰো অভিযোগ উত্থাপন কৰিছিল আৰু সেয়ে অৱশেষত স্থিৰ সিদ্ধান্ত লৈছিল যে কংগ্ৰেছ কংগ্ৰেছ দলতে যোগদান কৰাৰ স্থিতিৰ সিদ্ধান্ত লৈছে আৰু কিছুদিন পিছতে কংগ্ৰেছ দলত যোগদান কৰিব আৰু কাইলৈ বিজেপিৰ সকলো দলত দলৰ যি পদ আছে পদৰ পৰা পদত্যাগ কৰিব ধন্যবাদ বিজেপির ট্রিপল ইঞ্জিন চরকার দিন সকল প্রতিশ্রুতি ফুটুকারফেন পরিণত পার্বত্য জেলা কার্বি আংলংবাসীর সামুচে দিয়ে বেলসা মারি ল দিনের সপন দেখায় বিজেপির নেতৃত্বাধীন সরকারখানে সাধারণ রাইজক রাম ঠগন আছে দিল্লি দিশপুর আর ডিফু ট্রিপল ইঞ্জিনের সরকার থাকতো কার্বি আংল ব্যবসায়ীসে অতিরিক্তভাবে ভরবলগা হয়েছে সামগ্রিক যার বিরূপ প্রভাব পড়েছে সাধারণ খাতি খাওয়া রাইজের উপর কাৰ্বি আংলং স্বায়ত্বশাসিত পৰিষদে যোৱা ঊনৈছ জুনত অনুষ্ঠিত পৰিষদৰ কাৰ্যবাহী সমিতিৰ বৈঠকত পৰিষদৰ অধীনৰ মাৰ্কেট মেনেজমেণ্ট এণ্ড কণ্ট্ৰল এক্ট নাইণ্টিন ফিফটি ফ'ৰ অনুযায়ী কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলঙত প্ৰৱেশ কৰা প্ৰতিখন ব্যৱসায়িক বাহনৰ পৰা প্ৰতিবিধ সামগ্ৰীৰ বিপৰীতে নিৰ্দিষ্ট পৰিমাণৰ কৰ ধাৰ্য কৰে সেই অনুসৰি দুয়োখন পাৰ্বত্য জিলাৰ ছটাকৈ স্থানত নতুনকৈ স্থাপন কৰা হয় চেক পইণ্ট আৰু এনে চেক পইণ্টসমূহত প্ৰতিদিনে পৰিষদে নিবিদা প্ৰদান কৰা লোকে সংগ্ৰহ কৰি আহিছে সামগ্ৰিক কৰ স্বাভাবিকতে এনে নতুন করে নিত্য ব্যবহার্য সামগ্রীর মূল্য বৃদ্ধি করা প্রভূত অরিহা যোগাওয়া পরিলক্ষিত এই নতুন করর ফলত এতিয়া পাহাড়িয়া জেলা দুখনত প্রবেশ করা অত্যাবশ্যকীয় সামগ্রী সহ গৃহ নির্মাণ সামগ্রী বিভিন্ন খাদ্য সামগ্রীর বিপরীতে হকলে প্রদান করবা হয়েছে অতিরিক্ত কর পরিষদখানে ধার্য করা এই সামগ্রী কর অনুসৰি প্রতি কেজি লোকাল আর ব্রয়লার মুরগীর বিপরীতে দুই টাকা প্রতিটা ইটার বিময়ত পঞ্চাশ পয়সা কণী প্রতি কার্টনত পাঁচ টাকা মাছ প্রতি কেজিত দুই টাকা সিমেন্ট কৰৰ উপৰি ডিফু চলি থকা বিভিন্ন সামগ্ৰীৰ চিণ্ডিক এতিয়াও মূল্যবৃদ্ধিত বিৰূপ প্ৰভাৱ পেলাইছে আমাৰ দুজনকৈ সাংবাদিক আছে ফোনলাইনত আব্দুল হাকিম আৰু নিৰ্মল থাপা প্ৰথমে নিৰ্মল থাপা আপোনাৰ পৰা জানিব বিচাৰিছো অত্য়ন্ত সংগ্ৰহা সামগ্ৰী কিনিব কিনিবলৈ অতি দুৰ্ভাগ্যজনকে আলু কেজি পঞ্চাশ টকা কিনিবলগীয়া হৈ আছে ৰাইজে আহ বৰ্তমান আহ সামগ্ৰী কৰ দি অহা অৱস্থাত বৰ্তমানলৈকে যিখিনি হাৰত মূল্য বৃদ্ধি দিনে দিনে বাঢ়ি ঘটে তেখেতসকলে এৰ খাপৰ অতি এৰ নিশ্চয় ইটা ভৰ্তিয়ে বা বালি ভৰ্তিয়ে হওক তেনেধৰণে কণীৰ একো একোখন প্লেটতে পঞ্চাশ টকা পৰ্যন্ত অতিৰিক্ত ৰূপত লোৱা হয় এই তালিকাখন এবাৰ কৈ দিয়ক আমাৰ দৰ্শকসকলৰ বাবে কেনেধৰণে লোৱা হৈ আছে তাত ভাৰ খোৱাত যি গেট নতুনকৈ গেট স্থাপন কৰিছে আৰু পূৰ্বৰ পৰাতো পূৰ্বে প্ৰৱেশ কৰ প্ৰৱেশ কৰোতে টকা লৈছে চাৰিশৰ পৰা পাঁচশ টকা যাৰ পৰা যেনে ধৰণৰ পাৰে যিহেতু দুটকাৰ পৰা আৰম্ভ কৰিছে আৰু সাধাৰণতে কব লাগিব আহ প্ৰায় চাৰি শতাধিক আহ ডাম্পাৰ কাৰ্বি আংলঙৰ হোজাইত অহা যোৱা কৰে আৰু যাৰ বাবে এই কৰ দিয়াৰ পিছতে দাম্পাৰ চলাচল আহ বহুত কমি গৈছে আৰু ব্যৱসায়ী কমাই দিছে আৰু বিশেষকৈ কব লাগিব যে হোজাই জিলাত অত্যাধিক হোৱাৰ বাবে হোজাই জিলা প্ৰশাসন জিলা আয়ুক্তই এক নিৰ্দেশনা জাৰি কৰিছে যে আহ দিনৰ ভাগত ডাম্পাৰ চলাচল কৰিব নোৱাৰিব আৰু আহ সন্ধিয়া নটাৰ পিছৰ পৰা আহ ৰাতিপুৱা ছটালৈকেহে ডাম্পাৰ চলাচল কৰিব পাৰিব আহ বল্ডৰ সমূহ আৰু সেইবাবে মানে ব্যৱসায়ীসকল ব্যৱসায়ীসকলে যিহেতু প্ৰায় শাম্প ভাগত খালী কাৰ্বি আঙুল কৰে আৰু কাৰ্বি আংলং কৰে টকা দিব লাগে আৰু নিশাৰ ভাগত যিটো ন ন বজাৰ পিছতহে কাৰ্বি আঙুলৰ পৰা সুজাই অভিমুখে ৰাওনা কৰে ডাম্পাৰসমূহ আহ বিভিন্ন কেচাৰত আহ বটাৰসমূহ আহ তেওঁলোকে সৰবৰাহ কৰে

কাৰ্বি আংলং অনুযায়ী আমি ট্ৰাইল বেচিছত একেদিন চাই আছো কাৰ্বি আংলঙত কিমানখিনি আমাৰ গাড়ী সোমাইছে ইয়াত কিমানখিনি ট্ৰেডিং হৈছে সেই অনুযায়ী তাৰমানে আমি নিৰ্দিষ্ট এটা লেচিসকলক মানে আমি ৰেট দিছো সেই ৰেট অনুযায়ী কৰ সংগ্ৰহ কৰিব কাৰ্বি আংলং টেক্সেশ্যন বিভাগীয় তৰফৰ আমাৰ লেচিসকলে গতিকে আমি এতিয়া বৰ্তমান ট্ৰাইল বেচিছত আছো কিমান দিনত আমি মানে যাতে মানে সজাগতা মানে গোটেই আমি মানে ড্ৰাইভাৰসকলক মানে যাতে ব্যৱসায় প্ৰতিষ্ঠান বিলাকক যাতে গম পাই তেওঁলোকে যে এই বস্তুটো প্ৰযোজ্য হ'ব বেছি দিন নাই সেইকাৰণে আমি বৰ্তমান ট্ৰাইলত আছো ট্ৰাইল বেচিছৰ কাৰণে মূল্য বৃদ্ধি মূল্যবৃদ্ধিৰ জৰিয়তে মানুহকেইটা হাৰাশাস্তি হৈ আছে ঠিক তেনে তেনেধৰণেও আমাৰ কাৰ্বি আংলং স্বাৰ্থ শিক্ষক পৰিষদে আপোনালোকে গম পায় বা আমাৰ ইয়াতে কিছুমান নিয়ম আছে কিছুমান আইন আছে যোনটো তাৰ নিয়ম ধৰি ইয়াতে মাচুল কাৰ্বি আং স্বাৰ্থ শৈক্ষক পৰিষদে এণ্ট্ৰি টেক্সকেইটা তাৰপৰা লয় আমি ক'বলগীয়া একো নাই কিন্তু তেওঁলোকে আকৌ যি যি যিসকল ইয়াতে ব্যৱসায় কৰিব আহি আছে যিসকল ইয়াতে আন আন ব্যৱসায় কৰি আছে তেওঁলোকৰ পৰা যদি আকৌ নতুনকৈ এটা তেওঁলোকে আইন বনাইছে মাচুল মাচুল ল'বৰ কাৰণে কিন্তু আমি দেখা পাইছোঁ যে ইয়াত অকল কাৰ্বি আংলং ব্যৱসায় কৰো কৰা অহাকেইটাহে মাচুল লৈ ল'ব লাগিছিল কিন্তু আমি দেখা পাইছোঁ যে সমগ্ৰ গাখীৰ গাড়ীৰ যিসকল ইয়াতে বাহিৰৰ বাহিৰৰ দেশ বাহিৰত ৰাজ্যলৈ যায় সেণ্টৰ পৰা মাচুল তেওঁ তেওঁলোকে লৈ আছে গতিকে আমি এই এই কৰ যি যি যিসকল তাত জড়িত হৈ আছে আৰু কাউঞ্চিল কাউঞ্চিল নিয়ম নমনাই আমি তেওঁলোকক প্ৰত্যাহ্বান জনাইছোঁ আৰু তেওঁলোকক ধিক্কাৰ দিছোঁ যে অতি শীঘ্ৰে তেওঁলোকে এইটো চক্ৰ বন্ধ কৰক অন্যথা কিন্তু আমি বেলেগ ধৰণৰ আমি আন্দোলন করবো আমি সাজু লগে লগে আমি দেখা পাইছো আজি ইয়াত ডিফুডও ডিফুডও আমি জন জনসাধারণ রাইজে ভুক্তভোগী হৈ আছে যিহেতু ইয়াতে চাৰি পাঁচজন ব্যক্তিসকলে ইয়াতে তেওঁলোকে ৰাজত্ব কৰি তেওঁলোকে ইয়াতে চিণ্ডিকেট চলাইছে ইলিগেল চিণ্ডিকেট গতিকে তেওঁলোকৰ কাৰণে ইয়াতে জনসাধাৰণে দিনে দিনে ইয়াতে মূল্য বৃদ্ধি হৈ আছে সমগ্ৰ সমগ্ৰ বস্তু ইয়াত খা খোৱা বোৱা আদি কৰি পিন্ধালৈকে ইয়াতে সমগ্ৰ বস্তু ইয়াত মূল্য বৃদ্ধি হৈ আছে গতিকে ইয়াতে ভুক্তভোগী হৈছে জনসাধাৰণে আৰু যিসকল ইয়াতে জড়িত হৈছে ইলিগেল ইলিগেল চিণ্ডিকেট চলাই আছে তেওঁলোকৰ যাতে অতি শীঘ্ৰে আমাৰ কাৰ্যাং স্বাস্থ্য সাক্ষাত পৰিষদ আছে আমাৰ জিলা প্ৰশাসন আছে তেওঁলোকৰ যাতে তেওঁলোকে তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰৰ মৃতদেহ উদ্ধাৰক লৈ অব্যাহত আছে উত্তেজনা ইতিমধ্যে চিল কৰি দিয়া হৈছে ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাস সাতজন সহপাঠীক সোধপোচৰ বাবে থানালৈ লৈ অনা হৈছে তিনিচুকীয়াৰ লেখাপানীত ছাত্ৰৰ মৃতদেহ উদ্ধাৰ হয় আৰু হাত ভৰি বান্ধি থোৱা অৱস্থাতেই ছাত্ৰজনৰ মৃতদেহ উদ্ধাৰৰ পাছতে হাহাকাৰ লাগে উদয়পুৰ চাৰি মাইলস্থিত ছেইণ্ট পলছ বিদ্যালয়ৰ ছাত্ৰাবাসত উদ্ধাৰ হয় ছাত্ৰজনৰ মৃতদেহ ছাত্ৰজনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলোৱা হয় বুলিও অভিযোগ উখাপন হৈছে মৃত ছাত্ৰজনৰ নাম গামৰিন মাকাত ছাত্ৰজনৰ মৃত্যু কেন্দ্ৰ কৰি ছাত্ৰাবাসত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ বাহন ভাঙি চুৰমাৰ কৰে উত্তেজিত লেখাপানী আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে এজন ষ্টুডেণ্টক এজন মাৰ্ডাৰ কৰা হৈছে হত্যা কৰা হৈছে ইয়াত আজি এই স্কুলখনত আহি মেলি ইয়াত এজন ল'ৰা ইয়াত স্কুলত এটা ঘটনা ঘটি গ'ল মাৰ্ডাৰ হৈ গল মৰি গ'ল কিন্তু ইয়াত এটা এটা ৱাৰ্ডেন নাই ইয়াত চি চি কেমেৰা বিকল গোটেই ইয়াত যিমানখিনি স্কুলত যিখিনি সকলোবোৰ কমিটিবোৰ পলাই পত্ৰ যোৱাকালিয়ে ষ্টুডেণ্টটো আহি শিক্ষা ল'ম বুলি ক্লাছ টেনত পঢ়া এটা ষ্টুডেণ্ট আহি পেলাই যোৱাকালি আজি এণ্ট্ৰি হল ইয়াত কোনো ৱাৰ্ডেনৰ ব্যৱস্থা নাই প্ৰিন্সিপালৰ কোনো ইয়াত দায়িত্ব নাইকিয়াকে আজি ৰাতিপুৱা গম পালো পাঁচটা মান বজাত গম পোৱা গল যে ল'ৰাজন হেং আউট হৈ আছে আৰু হেং আউট হৈ আছে হাত ভৰি বান্ধাকে

প'ষ্ট মেডামত লাজ পঠোৱা নাই মাৰ্কেটতে ৰাখি থৈছে ইমান গৰমত লা লাজটো দি কম বচ হ'ব সেইটো কাৰণে আমি পুলিচ প্ৰশাসনক দাবী জনাওঁ যে অতি শীঘ্ৰেই আমাৰ এই পষ্ট মেডামৰ ৰিজাল্ট লাগিব আৰু আজিৰ ভিতৰতে ৰিজাল্ট লাগিব নহ'লে প্ৰতিবাদ কণ্টিনিউ হৈ থাকিব আৰু এতিয়া ইয়াত আমাৰ ইয়াত এছ পি আৰু ডি চি আহিলেহে আমি প্ৰতিবাদ আমাক সান্তনা দিব লাগিব আমাৰ বুকুত জুই জ্বলিছে আমাক সান্ত্বনা দিলেহে আমি আজিলৈকে এতিয়ালৈকে এছ পি ডি চি ইয়াত অহা নাই প্ৰশাসনে কি কৰিছে ভালকে ৰেচপন্স দিয়া নাই আজি আমাৰ প্ৰতিবাদ অহা কাইলৈকে চলি থাকিব যেতিয়ালৈকে আমাৰ ন্যায় নাপাওঁ আমি আমাৰ ন্যায় লাগিবই আজি আজিৰ ভিতৰতে আমাক ন্যায় লাগিব স্বাস্থ্য বিভাগত চলিছে চৰম চৰম অৰাজকতা দিনে দিনে বৃদ্ধি পাইছে স্বাস্থ্যসেৱাৰ মাচুল খাৰুপেটীয়াত এই মন্তব্য বিধায়ক অখিল গগৈৰ মুখ্যমন্ত্ৰীক তীৱ সমালোচনা বিধায়কগৰাকীৰ অমৃত বৃক্ষ আন্দোলনৰ নামত চৰকাৰে ভেকুভাওনা কৰাৰ অভিযোগ যোৱা বছৰৰ অৱতৰত ৰোপণ কৰি নষ্ট হৈছে নব্বৈ শতাংশ গছপুলি মুখ্যমন্ত্ৰীক কেৱল নামহে লাগে এই বুলিও কটাক্ষ কৰিছে অখিল গগৈয়ে কৃষি বিভাগতো ব্যাপক দুৰ্নীতিৰ অভিযোগ অখিল গগৈৰ কৃষিৰে সম্পৰ্ক নথকা লোকক ৰিজৰ্ট খোলাৰ সুবিধা দিছে কৃষি বিভাগৰ মাটি টাটা কোম্পানীক দিছে যি মাটিত পঞ্চতাৰকা হোটেলৰ অনুমতি দিয়াৰ অভিযোগো আছে কৃষি বিভাগে হাইব্ৰীড বীজ যোগান ধৰাৰ কমিশ্যন হোৱাৰো অভিযোগ উখাপন কৰে অখিল গগৈ খাৰুপেটীয়াত ৰাইজৰ দলৰ যোগদান অনুষ্ঠানতে এনেধৰণে সৰব হৈ পৰিল অখিল গগৈ চিকিৎসালয়বিলাকৰ মাচুল বৃদ্ধি কৰিবৰ কাৰণে যি সিদ্ধান্ত লৈছে আমি এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে অসমৰ বিজেপি চৰকাৰক দাবী জনাইছোঁ হিমন্ত বিশ্ব শৰ্মাই অসমৰ ৰাজনীতিৰ আটাইতকৈ দীঘলীয়া কালৰ স্বাস্থ্যমন্ত্ৰী আছিল আৰু এতিয়াও তেখেত স্বাস্থ্যমন্ত্ৰী তেখেত স্বাস্থ্যমন্ত্ৰীত্বৰ কালত অসমৰ কোৱালিটী হেল্থ কেয়াৰ ছাৰ্ভিছ একেবাৰে বৃদ্ধি পোৱা নাই তেখেতৰ স্বাস্থ্যমন্ত্ৰীত্বৰ কালত এতিয়ালৈকে আমি গুণগত স্বাস্থ্যসেৱা লাভ কৰা নাই য'ত গুণগত স্বাস্থ্যসেৱা প্ৰদান কৰিব পৰা নাই তাত কেতিয়াও এনেকৈ বাৰম্বাৰ এনেকুৱা হেল্থ কেয়াৰ চাৰ্ভিছৰ মূল্য বৃদ্ধি কৰি থকাতো এনেকৈ বাৰম্বাৰ মাচুল বৃদ্ধি কৰি থকাটো কেতিয়াও মানি ল'ব নোৱাৰি আৰু সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰী আৰু অসমৰ স্বাস্থ্যমন্ত্ৰীক আমি আজি যি স্বাস্থ্য বিভাগৰ হস্পিটেলবিলাকত যিবিলাকৰ মূল্য বৃদ্ধি ঘটোৱা হৈছে ক'ৰবাত প্ৰৱেশ মাচুল বৃদ্ধি কৰোৱা হৈছে আপোনাৰ টেষ্টৰ মাচুল ব্লাড টেষ্টৰ মাচুল বৃদ্ধি কৰোৱা হৈছে এম আৰ আই কৰাৰ মাচুল বৃদ্ধি কৰা হৈছে এই আটাইবিলাক যিবিলাক মাচুল বৃদ্ধি কৰা হৈছে এইটোক বন্ধ কৰিবৰ কাৰণে আৰু অসমৰ স্বাস্থ্যসেৱাৰ মান উন্নত কৰিবৰ কাৰণে দাবী উত্থাপন কৰিলোঁ মানে দুৰ্ভাগ্যজনক কথা যে খানাপাৰৰ আগৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ মাটিখিনি টাটা কোম্পেনীক আপোনাৰ ফাইভ ষ্টাৰ হোটেল খুলিবলৈ দিলে এইখন এতিয়া যিখন ফাইভ ষ্টাৰ হোটেল কি বুলি কয় তাজ ভিভান্তা তাজ ভিভান্তা খুলিবৰ কাৰণে ফাইভ ষ্টাৰ হোটেলৰ কাৰণে মাটি দিলে এইবাৰ আকৌ এগ্ৰিকালচাৰৰ মাটিখিনি খেতিৰ লগত কোনো সম্পৰ্ক নথকা ৰিচৰ্ট খুলিবলৈ দিলে মানে এই চৰকাৰখন যে খেতিয়কৰ লগত নাই এই চৰকাৰখনে যে খেতি বোলা বস্তুটো বুজি নাপায় এওঁ নিজে আচলতে কেনেদিন ডাঙৰত ধৰি নোপোৱাৰ কাৰণে আজিৰে পৰা বৃদ্ধি হ'ল জি এম চি এইচৰ পঞ্জীয়ন মাচুল জি এম চি এইচত প্ৰায় এশ সাতটা বিভিন্ন পরীক্ষার দাম বৃদ্ধি করা হয়েছেজুড়ি হওয়া তীব্র প্রতিক্রিয়ার পিছতে এম জিএমসি এইচত বৃদ্ধি হল বিভিন্ন শতানের মাসুল পূর্বতে রেজিস্ট্রেশনের নামত দিব লাগিছিল দশ টাকা বর্তমান বৃদ্ধি হওয়ার ফলত প্রদান করব বিশ টাকা পূর্বতে পেইং কেবি নামত দিব লাগিছিল এহেজার টাকা এটারপ্রুগে ভরব বারোশো টাকা পূর্বতে প্রতিখন বিচনার নামত প্রদান লাগিছিল দশ টাকা বর্তমান দিব লাগিব প্রতিখন বিচনার নামত বিশ টাকা জি এম চি এইচত পূৰ্বতে ভিটামিন ডিৰ পৰীক্ষাৰ বাবদ দিব লাগিছিল বাৰশ টকা এক আগষ্টৰ পৰা দিব লাগিব অৰ্থাৎ আজিৰ পৰা দিব লাগিব পোন্ধৰশ টকা পূৰ্বতে থাইৰডৰ পৰীক্ষাৰ বাবদ দিব লাগিছিল ছশ টকা বৰ্তমান প্ৰদান কৰিব লাগিব আঠশ টকা লিপিড প্ৰফাইল টেষ্টৰ নামত পূৰ্বৰ দাম আছিল তিনিশ পঁয়ষষ্ঠি টকা বৰ্তমান হ'লগৈ পাঁচশ টকা ড'জ ৱাই টু থাউজেণ্ড টু এইটচ এইটো ফৰ একজাম্পল হেমগ্লবিন বিছ টকা বাহিৰত হেমগ্ল'বিন দুশ টকা তিনিশ টকা এনেকৈ লয় সেইকাৰণে আমি অকণমান ৰেচনেলাইজ কৰিছোঁ বস্তুটো আমাৰ গভৰ্ণিং বডি য'ত আমাৰ অনাৰেবল হেল্থ মিনিষ্টাৰ চেয়াৰমেন হয় গোটেইখিনি আমি চাই পেলাই ৰেচনেলাইজ কৰিছোঁ এই গোটেইখিনি বস্তু পৰ্যট ইট এজ বিন গয়িং অন ফৰ লাষ্ট ওৱান ইয়েৰ আমি মিটিং কৰিছোঁ আৰু এটা কথা কওঁ এই গোটেইখিনি চেইঞ্জ দুহেজাৰ দুই চনত হৈছিল দুই হেজাৰ দুই চনৰ পিছত দেৰ ৱাজ ন' ৰিভিজন সেইকাৰণে আফটাৰ টুৱেণ্টি টু ইয়াৰ্ছ দেৰ হেজ বিন ৰিভিজন এণ্ড আই ডোন্ট থিংক চ' দিছ উইল এফেক্ট দুখীয়া মানুহৰ এইয়া কেলে আজিকালি চব মানুহৰে পি এম জে ৱাই কাৰ্ড আছে 85% will get free treatment through that card. Baki government employee, Jungur ahe, they have MMJY card, so that is already there, they can re reclaim it. Or there is a small percentage, definitely 10% who doesn't have uh, any sort of card. For them, we are always available. মই ইয়াতে বহি থাকোতে আপোনালোকে চাই আছে মই বহুত বেমাৰীক ফ্ৰীও দিছো মই কাৰ্ড বা কাৰ্ড লাগে বা কিবা বাঢ়িলে সেইবোৰ একো নাই যদি মই আমি এচেছমেণ্ট কৰোঁ আমি তেতিয়াই গম পাওঁ কেইজন পেচেণ্ট দুখীয়া হয় আমি কমাই দিওঁ এনেকুৱা মই আকৌ মই ৰিকুৱেষ্ট কৰোঁ কোনবাৰ কাৰোবাৰ যদি পইচা নাই দুখীয়া হয় প্লিজ কামটো আছো আমি যিমানখিনি পাৰোঁ সিমানখিনি আমি হেল্প কৰি দিম ইমানখিনি আমি ডিচকাউণ্ট কৰি দিম চ' আই ডোন্ট থিংক চ' এইটোৰ ওপৰত বেছি ডিচকাশ্বন হ'বলৈ নালাগে আৰু যিখিনি বাঢ়িছে সেইটো দহ পাৰ্চেণ্টৰ পৰা বিছ পাৰ্চেণ্ট বাঢ়িছে আৰু ইট ইজ মই কৈছো ন এক্স ৰে এখন এতিয়া বাহিৰত যদি আপুনি এক্স ৰে এখন কৰিবলৈ যায় এক্স ৰেখনৰ দাম হ'ব চাৰিশ পাঁচশ ছশ টকা আমাৰ ইয়াতে সেই এক্স ৰেখন পঞ্চাছ টকা সো এইটা নিমিলে আমার এতিয়া সারে সেলফ রিলায়েন্স করবলে দিছে আমি নিজে চলাব হসপিটালব আমি সেই এটা দুটা বস্তু আমি বড়াইছ আর কিন্তু রেসেনলি বড়াইছো ই আমি বড়া নাই আর মানে আকৌ কোম এনে যদি ইস্যু আহে কি মানুহে নয় আমি সেইখিনিও আমি মাফ করবলে আমি আর আমি আমার গভর্নিং বডিত হেতু আমি ডিসিশন আছে গুৱাহাটীৰ শান্তিপুৰত ভয়ংকৰ ঘটনা অগ্নিদগ্ধ হৈ মৃত্যু বন্ধ কৰা কিশোৰীৰ প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে বিগত চাৰি পাঁচ বছৰ ধৰি কাম কৰিছিল চৌধুৰীৰ ঘৰত কিশোৰীগৰাকীক প্ৰায়েই প্ৰদীপ চৌধুৰীয়ে মাৰপিট কৰাৰ অভিযোগ উখাপন হৈছে কিশোৰীগৰাকীক হত্যা কৰাৰো অভিযোগ পৰিয়ালৰ দুমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনাটো তাৰ পাছতেই এতিয়া এই ঘটনাটোক লৈ ব্যাপক চৰ্চা হৈছে মই মানে ইফালে থাকোঁ যেতিয়া ইয়াতে ঘটনাটো মানুহ ভৰ্তি হৈছে মানুহবিলাক যাই কৈছে বোলে এনেকৈ এনেকুৱা হৈছে মোৰ বোলো বাইদেউহঁতৰ ঘৰত মই কৰি দাদাহঁতৰ লগত বহুত বছৰ পৰা ৰিলেশ্যন আৰু মানে আহা যাহা কোনো মোৰো ইয়াতে কোনো নাই দাদাৰ ওচৰতে আহোঁ কিবা হ'লহে দাউৰি সেই হিচাপে মই দৌৰি আহিলোঁ অহাৰ পিছত নাই ওৱান জিৰ'ত লৈ গ'ল লৈ যোৱাৰ পিছত মই পিছে পিছে মই বাছেদি গ'লোঁ যাই মই ফোন কৰি কৰি যাই আছোঁ এই ছোৱালীজনীক আছিল এই ছোৱালীজনীক মই ফোন কৰিলোঁ ক'ত আছে কয় এই ভৰ্তি কৰিলোঁ অমুক হেৰি জেগাত নেমকিয়াৰত ভৰ্তি কৰিছে ন নেমকিয়াৰত ভৰ্তি কৰিছে সেনেকে জেগেলো যাই সেইকাৰণে চাওঁ মায়াক বাপেক গোটাই বহি আছে বাপেকতো নিজৰ নহয় এইটো পিছৰ বাপেক তাৰপৰা সেনেকে সুধি চুধি বহুত টাইম বহিলোঁ আৰু বহি কেনে এঘাৰটামান বজাত চাৰে এঘাৰটামান বজাত গুচি আহিলোঁ গুচি অহাৰ পিছতে এটা কিমানত বোলে ঢুকাইছে আৰু গম নাপাওঁ ডিগবৈত শিহৰণকাৰী দুৰ্ঘটনা দুখন বাহনৰ মাজত সোমাই গুৰুতৰভাৱে আহত এজন শ্ৰমিক দুখন গাড়ীৰ মাজত প্ৰায় এক ঘণ্টা ধৰি আৱদ্ধ হৈ থাকিল লাহোৱালৰ নিখিল মুণ্ডা নামৰ শ্ৰমিকজন পকা মিক্সাৰ বনোৱা বাহন দুখনৰ মাজত কাম কৰি থাকোঁতে আৱদ্ধ হৈ পৰে শ্ৰমিকজন বহু চেষ্টাৰ অন্তত সংকটজনক অৱস্থাত শ্ৰমিকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ সাংবাদিক ৰিণা কাকতি গগৈ ডিগবৈ চহৰত আজি সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা যিহেতু ৱেলকাম টু ডিগবৈ অঞ্চলত আৰ কে ইনফ্ৰা প্ৰাইভেট লিমিটেডৰ যিহেতু চলিত এই যি কাম এই কামত দেখা গৈছে আজি সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষতে থকা এই যি ৰেলৱে মাটি ৰেলৱে মাটি যি দীৰ্ঘদিন ধৰি দেখা গৈছে আৰ কে ইনফ্ৰা প্ৰাইভেট লিমিটেডে নিজৰ কাম কৰিবৰ বাবে দমে দমে এই যিটো পাথৰ ইয়াত সং সংৰক্ষণ কৰিছিলে আৰু আজি দেখা গৈছে পাথৰ বনোৱা এই যি মিহি কৰা মেচিন এই মেচিনত এজন যি তেওঁলোকৰ শ্ৰমিক এনেদৰে আৱদ্ধ হৈ পৰিছে আজি এনেদৰে ভয়ংকৰ নিউজ এইটিনত এক্সক্লুচিভ ভয়ংকৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যদি সম্ভৱ হয় কিছু ওচৰৰ পৰাই টিচ দেখুৱাবলৈ আমি চেষ্টা কৰিম কিন্তু এই যে যুৱকজন বহু ঘণ্টা ধৰি এনেদৰে পাথৰ এই মেচিনৰ মাজত আৱদ্ধ হৈ আছে তেওঁ চিঞৰি আছে ঘণ্টা ঘণ্টা ধৰি কান্দি আছে কিন্তু তেওঁ সেই স্থানৰ পৰা উলিয়াবলৈ বৰ্তমানলৈকে সক্ষম হোৱা নাই যিহেতু বহুদিনৰ পৰা যিটো এক অভিযোগ আছে যে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এনেদৰে ৰেলৱে মাটিত এই যি আৰ কে ইনফ্ৰা প্ৰাইভেট লিমিটেড এনেদৰে অবৈধভাৱে এনে দমে দমে পাথৰ সংৰক্ষণ কৰি ৰাখিছে আৰু ইয়াক লৈ বহুদিনৰ পৰা যিহেতু বহু সংঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈ আহিছিল কিন্তু আজি দেখা গৈছে এনেদৰে এই এই যি শ্ৰমিক যুৱকজন ইয়াত আৱদ্ধ হৈ পৰিছে আৰু এই ঘটনাই এতিয়া এক চাইঞ্চলে বিৰাজ কৰিছে এনেদৰে শ্ৰমিকজন বহুত সময় ধৰি আৱদ্ধ হৈ কান্দি কান্দি চিঞৰি আছে কিন্তু যুৱকজনক বৰ্তমানলৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰু এনেদৰে ইয়াত যিহেতু বহু ৰাইজ ইয়াতে গোট খাইছে আৰু যিহেতু বহুদিনৰ পৰা ইয়াত কাম চলি আছিল বহুত ডাঙৰ ডাঙৰ যিহেতু বাহন ইয়াত আহি ইয়াত কামত লিপ্ত হৈ আছে কিন্তু আজি দেখা গৈছে হঠাৎ এনেদৰে দুটা পাথৰ মিহি কৰা মেচিনৰ মাজত এনেদৰে এই যুৱকজন যিটো আৱদ্ধ হৈ পৰে আপি আপি কাম কৰি থাকে কিয় হোৱাথা मेरे को मतलब ना दूसरे साइड में था आप तो देखा हुआ, आप का साथी है। नहीं हम लोग में नहीं हम दूसरे साइड में थे यहाँ पे नहीं थे এনেদৰে দেখা গৈছে এই আজি যুৱকজন এনেদৰে আৱদ্ধ হৈ গৈছে আমি দেখাবলৈ চেষ্টা কৰিছোঁ নিউজ এইটিনত এক্সক্লুজিভ দৃশ্য বহু ঘণ্টা দৰে যুৱকজন আৱদ্ধ হৈ পৰিছে কান্দি আছে আৰু ভয়ংকৰ এক দৃশ্য যিহেতু দেখা গৈছে এই যি কৰ্ম এই কৰ্মক লৈ ইতিমধ্যে দীৰ্ঘদিনৰ পৰা এক অভিযোগ উখাপিত হৈ আছে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এনেদৰে দমে দমে পাথৰ সংৰক্ষণ কৰাটো কিয় যিকোনো মুহূৰ্তত এক ভয়ংকৰ ঘটনা সংঘটিত হ'ব পাৰে কিন্তু বৃহৎ বৃহৎ আকাৰৰ যিটো ডাঙৰ ডাঙৰ বাহন ইয়াত কামত লগাই থকা হৈছিল কিন্তু আজি দেখা গৈছে এনেদৰে পাথৰ এই মেচিনত এই যু শ্ৰমিকজন যি আৱদ্ধ হৈ পৰিছে আৱদ্ধ হোৱাৰ পাছতে ঘৰ ংকৰ ঘটনা সংঘটিত হৈছে কি হৈছিলে আপুনি কিবা গম পায় নেকি নিশ্চয় ইয়াত কেৱল মাত্ৰ ৰাইচ গোট খাইছে তেওঁলোক তেওঁক সেই দৃশ্য চাবলৈ কিন্তু কোনো এই ঘটনাক লৈ মুখ খুলিব বিচৰা নাই কোনো শ্ৰমিকে ইয়াত মুখ খুলিব বিচৰা নাই কিয়নো এই ঘটনা এক ভয়ংকৰ ঘটনালৈ পৰিণত হৈছে হয়তো যিকোনো সময়ত এই যুৱক যুৱকজনক যদি ইয়াৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম নাই কাৰণ যিকোনো মুহূৰ্তত যিকোনো ভয়ংকৰ ঘটনালৈ হয়তো ৰূপান্তৰিত হ'ব পৰা সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু বৰ্তমান সকলোৱে উঠি পৰি লাগিছে যিহেতু মেচিনেৰে কাটিছে সেই যুৱকজনক উদ্ধাৰ কৰিবৰ বাবে ইতিমধ্যে উঠি পৰি লাগিছে আৰু ভয়ংকৰ এক দৃশ্য যিটো নিউজ এইটিনৰ ওপৰত এক্সক্লুচিভ দৃশ্য কিন্তু এই যি ইনফ্ৰ প্ৰাইভেট লিমিটেডৰ কোম্পানীৰ যি বিষয়বাপ তেওঁলোক বৰ্তমানলৈকে দেখা গৈছে কোনো এজন বিষয়বাপ ইয়াত উপস্থিত হোৱা নাই বৰ্তমানলৈকে আৰু কোনো লোকে ইয়াত যিসকল উপস্থিত কোনো লোক ইয়াত মুখ খুলিব বিচৰা নাই কিন্তু ভয়ংকৰ দৃশ্য ইতিমধ্যে দেখা গৈছে এই নিউজ এটিনৰ পৰা তাত সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ কিন্তু কিছু সময়ৰ পাছতে চাওক দ্ৰুত